স্বাগতম আছো মই এটা ব্লগ কলে আৰু আজি যেহেতু অসম বাকীৰ সব ৰাইজৰ কাৰণে সবৰ ওপৰত ভোগালী বিহুৰ সবকে ভোগালী শুভেচ্ছা জনাইছো আৰু লগত এয়া চক আমি আমাৰ ভেলাঘৰ বনাইছো আৰু এইফালে পুৰা চক এইফালে জুই আছে আৰু এইফালে ডান্স আমাৰ ভেলাঘৰ চাবলগীয়া দেই চক আমাৰ ভেলাঘৰ চাবলগীয়া একো নাই এই দুডাল হেৰি আছে শুভেচ্ছা এবাৰ দি দিয়া তোমাৰ ফালৰ পৰা বিহু শুভেচ্ছা থাকিল সকলোকে অসমবাসী ৰাইজলৈ আন্তৰিক শুভেচ্ছা থাকিল আৰু গোবিন্দ কোঁৱৰ ব্লগছৰ ফালৰ পৰাও আপোনালোকক সকলোকে মৰম যাচিলে আৰু এইফালে আমাৰ ভাইটি শুভেচ্ছা থাকিলে আপোনালোকে চবকে থাকিলে তো মোক ব্লগ চাব এতিয়া বিকি মেজিক কৰিছে জনাবলৈ আমাৰ মেজিক কৰিছে মেজি আপোনালোকক দেখাম বাৰু মেজি দেখাই আছো মেজি একচুৱেলি ৰাতিপুৱা 12টা বজাত ঠিক কৰা হ'ব একচুৱেলি 12টাৰ পিছতে ঠিক কৰা হ'ব এইখিনিতে মেজিটো ঠিক কৰা হ'ব এই ওচৰতে আৰু এইফালে কি ভেলাঘৰ নবনোৱা কাৰণটো আছে কাৰণ কি নতুন এছঅপি জাৰিত হোৱাৰ কাৰণে আমাৰ ভেলাঘৰটো কমপ্লিট নহ'ল নেকি বিকি আমাৰ অসম চৰকাৰে যিহেতু সকলোকে এছঅপি যিটো অনুৰোধ জনাইছে যে এছঅপি জাৰি কৰিছে সেইকাৰণে সকলোৱে মানি চলিব লাগে আমিও খন্তেকীয়া কাৰণে স্ক্ৰীন লগাইছোঁ অকণমানতে উপভোগ কৰিম আমি ঘূৰা ঘূৰি হ'ম আৰু মাস্ক আছে মাস্ক পৰিধান আমি চবেই কৰিছো চক আছে এইফালেও আছে চবেই আছে আৰু এইফালে আমাৰ আছে বিজয় মাঘ বিহুৰ শুভেচ্ছা তোমাৰ থাকিলে আৰু এনজয় কৰিম নেকি চবেই লগাই আৰু আপোনালোকে চাই যাওক ব্লগটো বহুমতি প্ৰদান কৰি সকলোখিনি যেন তেওঁ যি ইচ্ছা কৰিছে সেইখিনি সমাধা কৰি ভগৱানে কৃতাৰ্থ বাধা বিঘ্ন দূৰ কৰিব বুলি ভগৱানক শ্ৰীকৃষ্ণক লক্ষ্য ৰাখি অন্তৰ পৰা সেৱা হেতু কৃষ্ণ গুড মৰ্ণিং আৰু ৰাতিপুৱা এতিয়া 10:30 হ'ল কালি দেখিছিলে মই ভেলাঘৰ গৈছিলোঁ মানে কি হয় আৰু তাৰ ভিডিঅ' কৰিব নোৱাৰা কাৰণটো এইটো হৈছে কি মোৰ বেটেৰীটো মানে কি হয় নাছিলে বেটেৰী শেষ হৈ গ'ল সেইটো কাৰণে নকৰিলোঁ আৰু ৰাতিপুৱা সোনকালে উঠি পোনপ্ৰথমে গ'লোঁ মেজি জ্বলাব গৈছিলোঁ সেইবিলাক নকৰিলোঁ মানে কি আৰু মই ভিডিঅ' ল'ব নোৱাৰিলোঁ কাৰণে বেটেৰীটো মই চাৰ্জত দিছিলোঁ আৰু এতিয়া আহিছোঁ চক এয়া চুৰিয়া তুৰা পিন্ধি পানি আহিছোঁ নামঘৰলৈ আৰু ৰাতিপুৱা শুই উঠি মাহঁতকো অকণ সেৱা কৰিলোঁ সেৱা কৰি পিনি নামঘৰলৈ আহিছোঁ মানে নামঘৰত অহাটো মায়ে আজি শৰাই এভাগি আগবঢ়াইছে তো নামঘৰলৈ আহিছোঁ চক সেয়া নামঘৰৰ ভিতৰলৈ গৈ আছোঁ বলক এবাৰ নামঘৰৰ ভিতৰলৈ সোমাই যাওঁ আৰু আমাৰ এইফালে চক নামঘৰটো কাম চলি আছে এতিয়ালৈকে সম্পূৰ্ণ কমপ্লিট হোৱা নাই হ'ব লাহে লাহে বনাই আছে এইফালে বলক এতিয়া নামঘৰৰ ভিতৰলৈ সোমাই যাওঁ কৃষ্ণ সাগৰ দেৱকী নন্দন কৰিও মনৰ কাম ভকত হং সদা নিযুতক মুখে তোৱা গুণনা কৃষ্ণ হৰি মোৰ গুৰুজন ভকত প্ৰাণ বান্ধৱ কৃষ্ণ আপোনাৰ মনত দেই আপুনি পিছত নিবিচাৰিব এতিয়া সকলোকে মিলি পানি ইয়াত প্ৰথমবাৰ কালি বিহুৰ হেৰি খাইছোঁ নাৰিকল লাৰু আৰু ৰাইজৰ মাজত খাইছোঁ আপোনাৰ মোৰ ব্লগটো চাই যাব প্ৰথমৰ চক এইটো নাৰিকলৰ মোৰ চবচে ফেভৰেট হয় তো ৰাইজৰ লগত চাহ খালোঁ আৰু লগতে প্ৰথমবাৰ টেষ্টো কৰিলোঁ লাৰু ঘৰত বনাইছে কিন্তু ঘৰত ৰাতিপুৱা অকণ খালোঁ আৰু এতিয়া ৰাইজৰ লগত খোৱাটো এইটো আমেজে বেলেগ চবেই বহি পানি ইমান ধুনীয়াকৈ খাইছোঁ আৰু ফূৰ্তি ফাৰ্তা হয় দিয়কচোন চবে একেবাৰে লগ পালে কিন্তু আৰু এতিয়া নাম আছে নামঘৰত তো নামটো শুনি পানি এতিয়া ঘৰলৈ যাম তো চাই যাওঁ মোৰ ব্লগবিলাক
আইসকল মইনামণিহঁত আমাৰ এই আজি মাঘৰ বিহু উপলক্ষে যিখিনি নগদ এইখিনি আগবঢ়াওঁতে অনেকখিনি ভুল ভ্ৰান্তি অপৰাধ হৈ যাব পাৰে সৰ্বভুল সৰ্ব অপৰাধ নিষ্পণে মৰিখন কৰি যাব ভগৱানৰ ওচৰত শ্ৰী ঈশ্বৰৰ লক্ষ্য ৰাখি অন্তৰৰ পৰা ভকতসকলৰ সেয়াহে ধৰিলোঁ প্ৰসাদ খাবলৈ আছোঁ এইফালে প্ৰসাদ দিছে এতিয়া প্ৰসাদ খাই লওঁ আজি মই এতিয়া অকণমান বাহিৰলৈ ওলাই আহিছোঁ আৰু আপোনালোকক মই নামঘৰ আমাৰ বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখাম এতিয়া চাওক এইফালে মই আপোনালোকক দেখাইছোঁ মই বনাইহে আছে আৰু বনিবলৈ বাকী আছে এইটো হৈছে মণিকূটটো চাওক আমাৰ নামঘৰ এইটো মণিকূট এইফালে বনাই আছে আৰু হৈছে তামোল বাৰী আমাৰ নামঘৰ তামোল বাৰীও আছে লগত আৰু এইপিনে চাওক সেইপিনে হৈছে সেইটো হৈছে ৰাস্তা এইফালে গাড়ী গৈ আছে সেইটো ৰাস্তা একদম ৰাস্তাৰ সন্মুখতে আছে আমাৰ নামঘৰটো আৰু এতিয়া এইফালে চাওক হেৰি হৈ আছে তো এয়াই আছিলে মোৰ আজিৰ দিনটোৰ ব্লগ আজি গোটেই দিনটো নামঘৰতে থাকিলোঁ আৰু এতিয়া প্ৰসাদ চসাদ খাই ৰেডি এতিয়া ঘৰলৈ যাওঁ এতিয়া প্ৰায় টাইমটো 3:30 4টা বাজিব হ'ল সন্ধিয়া হ'ল গোটেই দিনটোত নামঘৰতে থাকিলোঁ আপোনালোকক দেখালোঁ আৰু মোৰ ব্লগটো চাই কেনে পালে কমেণ্টত জনাব আৰু সকলো অসমবাসী ৰাইজলৈ মই মাঘ বিহুৰ শুভেচ্ছা দিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে সকলোৱে সুখ শান্তিয়ে থাকক তাকে কামনা কৰিছোঁ আৰু যদি আপোনালোকে বিচাৰে মই আপোনালোকে যিমানে পাওঁ সিমানে মোৰ ভাল লাগে আৰু ভাল ভিডিঅ' দিবলৈ আমি চেষ্টা কৰিবলৈ সাহস পাওঁ তো আপোনালোকে মৰম দি যাব সহায় কৰিব আৰু তেতিয়ালৈকে বাই বাই আকৌ লগ পাম অন্য এটা ব্লগত